আমি আৰম্ভ কৰিবলৈ ওলাইছো সৎকৰ্মৰ জলনেতি। এই জলনেতিৰ কাৰণে আমি এটা নেতি পট ল'ম আৰু কুহুমীয়া গৰম পানী তাত নিমখ মিহলাই ল'ম। কেনেকৈ কৰিম আগবাঢ়িছোঁ কৰিবলৈ। এই জলনীতি কৰাৰ পিছত আমি আগবাঢ়িছোঁ সূত্ৰনীতিলৈ। সূত্ৰনীতি কৰিবৰ কাৰণে এডাল 3 নম্বৰ ৰবাৰ কেঠাডাল ল'ম আৰু আমি এই ক্ৰিয়াটো বহি বা থিয় হৈ যিকোনো অৱস্থাত কৰিব পাৰোঁ। কৰিবলৈ লৈছোঁ সূত্ৰনীতি। আমি দেখুৱাবলৈ ওলাইছোঁ সৎকৰ্মৰ আন এটা ক্ৰিয়া গজকৰ্ণী। ইয়াৰ আন এটা নাম হৈছে বমনধৌতি। এই ক্ৰিয়াটো কৰিবৰ কাৰণে আমি কুহুমীয়া গৰম পানী তাত নিমখ মিহলাই যেতিয়ালৈকে বমিভাৱ নাহে তেতিয়ালৈকে আমি পানী খাম আৰু পানী খাই আমি সেই পানীখিনি দুয়োটা আঙুলিৰ সহায় লৈ বাহিৰলৈ উলিয়াই দিম। সেই দেখুৱাবলৈ ওলাইছোঁ বমনধৌতি নাইবা গজকৰ্ণী। দেখুৱাবলৈ ওলাইছোঁ সৎকৰ্মৰ এটা ক্ৰিয়া গজকৰ্ণীৰ দ্বিতীয় ভাগ বাৰিষাৰ ধৌতি। এই ক্ৰিয়াটো কৰিবৰ কাৰণে 3 ফুট দীঘল 1 ইঞ্চিৰ 4 ভাগৰ 1 ভাগ ব্যাসাৰ্ধৰ এডাল ৰবাৰৰ পাইপ আৰু এই ক্ৰিয়াটো কৰিবৰ বাবে প্ৰথমতে আমি পেট ভৰাই কুহুমীয়া গৰম পানী খাম আৰু তাৰপিছত এই পাইপটো আমি মুখেৰে পেটলৈকে ভৰাই দিম।
আমি এতিয়া কৰিবলৈ ওলাইছো বস্ত্র ধুতি। বস্ত্র মানে হল কাপোৰ। ইয়াৰ দীঘল হল 20 হাত দীঘল আৰু বহল মোটামুটি 1.5 ইঞ্চি। এই কাপোৰখন মখমলেৰে তৈয়াৰী। আমি যেতিয়া কাপোৰখন ৰোল কৰোঁ দেখিবলৈ এনেকুৱা হৈ যায়। ইয়াতে বিশেষকৈ গাখীৰ আৰু পানী মিহলোৱা হৈছে। কিয় মিহলোৱা হৈছে? কাৰণ যেতিয়া আমি কৰিম আমাৰ বমি আহিব খোজে। সেই গাখীৰ মিহলালে আমাৰ বমিটো নহয়। সেয়ে আমি এতিয়া ক্ৰিয়াটো আৰম্ভ কৰিব ওলাইছোঁ। এতিয়া মই সৎকৰ্মৰ এটা ভাগ নৈলী ক্ৰিয়া কৰিবলৈ ওলাইছোঁ। দেখুৱাবলৈ ওলাইছোঁ সৎকৰ্মৰ আন এটা ক্ৰিয়া শংখ প্ৰক্ষালন। এই ক্ৰিয়াটো কৰিবৰ কাৰণে নিমখ মিহলোৱা 4 গিলাচ কুহুমীয়া গৰম পানী খাম আৰু 4টা আসন কৰিম। আসনকেইটা হৈছে প্ৰথমটো দ্বি পাৰ্শ্ব আসন, দ্বিতীয়টো কটিচক্ৰ আসন, তৃতীয়টো সৰ্পাসন, চতুৰ্থতে শংখাসন। এই আসনকেইটা আমি প্ৰতি 4 গিলাচ পানী খোৱাৰ পিছত 4 বাৰকৈ কৰিম। প্ৰথম আসনটো দেখুৱাবলৈ ওলাইছোঁ দ্বি পাৰ্শ্ব আসন।
দেখাবলে ওলাইছো সংখ্যার পক্ষালনের দ্বিতীয়টো এখন কটিসা ক্রসন। দেখাবলৈ ওলাইছো সংখ্য প্ৰক্ষালনৰ তৃতীয়টো আসন সৰ্পাসন। দেখাবলৈ ওলাইছো সংখ্য প্ৰক্ষালনৰ চতুৰ্থটো আসন সংখ্যাসন। দেখাবলৈ লৈছো সৎকৰ্মৰ আন এটা ক্ৰিয়া ত্ৰাটক। ত্ৰাটক সাধাৰণতে তিনিটা, বিন্দু ত্ৰাটক, জ্যোতি ত্ৰাটক আৰু জতু ত্ৰাটক। দেখুৱাবলৈ লৈছো আমি জ্যোতি ত্ৰাটক। দেখুৱাবলৈ লৈছো সৎকৰ্মৰ আন এটা ক্ৰিয়া অগ্নিচাৰ ক্ৰিয়া। অগ্নিচাৰ ক্ৰিয়া সাধাৰণতে তিনিটা, অগ্নিচাৰ ক্ৰিয়া নাম্বাৰ ওৱান, নাম্বাৰ টু আৰু সহজ অগ্নিচাৰ ক্ৰিয়া। দেখুৱাবলৈ লৈছো মই সহজ অগ্নিচাৰ ক্ৰিয়া।
দেখুৱাব লৈছো অগ্নিচাৰ ক্ৰিয়া নম্বৰ ওৱান। দেখুৱাবলৈ লৈছো অগ্নিচাৰ ক্ৰিয়া নম্বৰ টু।